গোলাঘাট জেলার বরপথার নগরত নিখা আরক্ষী আর ধনখিরি মহকুমা প্রশাসনে যৌথ অভিযান চলায় বৃহৎ পরিমাণের উচ্চ প্রাবল্যর আতসবাজি জব্দ করার লগতে গুদামও সিল করে। তদুপরি উক্ত ব্যবসায়ী সকলের কম প্রাবল্যর আতসবাজি বিক্রির বাবে দিয়া অনুজ্ঞাপত্র সমূহ নাকচ করে। ধনখিরি মহকুমা প্রশাসনের দণ্ডাধীশ প্রাঞ্জিল গগৈ আর মহকুমা আরক্ষী বিষয়া ত্রিনয়ন ভূঁয়ার নেতৃত্বত অহা অভিযানকারী দলটোয়ে বরপথার নগরের অনুপ খেতানের দোকানত অভিযান চলায় পিছফালে থাকা এটা গুদামত বৃহৎ পরিমাণের উচ্চ প্রাবল্যর আতসবাজি প্রত্যক্ষ করে জব্দ করে। ইয়ারোপরি বরপথার নগরের বিভিন্ন স্থানত দলটোয়ে অভিযান চলায় বহু পরিমাণের উচ্চ ক্ষমতা সম্পন্ন আতসবাজি জব্দ করে। ধনখিরির পৰা ৰাকেশ কুমাৰ যাদৱৰ ৰিপৰ্ট, নিউজ 12 অসম নৰ্থ ইষ্ট। আজি আমি যিমানবোৰ আমাৰ দোকানবোৰক পাৰ্মিশ্যন দিয়া হৈছিলে বোমৰ চেলিঙৰ কাৰণে দিৱালী উপলক্ষে, সেইবোৰত আমি ৰেণ্ডম চেকিং চলালোঁ আজি আৰক্ষীৰ সহযোগিতাত। আৰু আমি কিছুমান দোকানত তেওঁলোকে যোনখিনি নিষিদ্ধ আমাৰ বোম ফটকা সেইখিনি তেওঁলোকে চেল কৰি থকা আমি অৱগত হ'লোঁ আৰু তাত গৈ আমি গোটেইখিনি আমি জব্দ কৰিলোঁ। আৰু চিজাৰ লিষ্ট হয় আৰু যি যি বস্তু আমি আইনীভাৱে কৰিব লাগে তেওঁলোকৰ লাইচেঞ্চ কেঞ্চেললৈকে আমি সেইখিনি কৰিলোঁ। আৰু তাৰপিছত ইনপুট পাই আমি সেনেকৈ ইনফৰ্মেশ্যন আৰু অলপ পাই আমি বৰ্তমান এটা গডাউনত আমি উপস্থিত হ'লোঁ। আৰু সেই গডাউনত আমি দেখিলোঁ যে বহুত সংখ্যক আমি যোনখিনি নিষিদ্ধ বোমা আমাৰ ফটকা সেইখিনি আমি ইয়াত জব্দ কৰিছোঁ বৰ্তমান সময়ত। তো ইয়াৰ কাৰণে আমি যি যি বিহিত ব্যৱস্থা ল'ব লাগে সেইখিনিৰ বাবে আমি সাজু হৈছোঁ এতিয়া বৰ্তমান। বৰ্তমান সঠিক মূল্যটো আমি এতিয়াও ওলাবলৈ বাকী আছে, বাট এইটো কমচে কম আপোনাৰ লাখৰ ওপৰতটো হ'বই। তো কেইবাশ লাখো মাল ইয়াত জব্দ হৈছে ফটকা। বৰ্তমান আমি যিমান চালোঁ আমি দুখন দোকানৰ অলৰেডি লাইচেঞ্চ আমাৰ কেঞ্চেল কৰিছোঁ, যিহেতু তেওঁলোকে সেই নিষিদ্ধ বোমাখিনি ফটকাখিনি তেওঁলোকে লুকাই থৈছিলে আৰু আমি ৰেণ্ডম চেকিঙত ধৰা পৰিলে। আৰু বাকী যোনখিনি যিখিনি দোকান আছে তেওঁলোকে সঠিকভাৱেই বৰ্তমান আমি দেখিব পৰা মতে তেওঁলোকে চেল কৰি আছে। আৰু আমাৰ এই অভিযান অকল আজিৰে নহয়, আমি সময়ে সময়ে ছাৰপ্ৰাইজ চেকিং এনেকৈ কৰি থাকিম আৰু য'তেই আমি এনেকৈ নিষিদ্ধ বোমা বা ফটকা পাওঁ আমি বিহিত ব্যৱস্থা ল'মেই। যি পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ যি নিৰ্দেশনা আছে সেই নিৰ্দেশনা মতে আমি এই দেৱালী উদযাপনৰ বাবে যিখিনি কাৰ্যপন্থা ল'ব লগা আছে প্ৰশাসনৰ পৰা লৈ থকা হৈছে। ইয়াতে কিছুমান ইনষ্ট্ৰাকশ্যন আছে যে যিখন হাই ডেচিবেলৰ যি আছে ক্ৰেকাৰ্ছ আছে, যিখিনি সম্পূৰ্ণ গ্ৰীণ ক্ৰেকাৰ্ছৰ সম্পূৰ্ণ পৰিপন্থী, তেনেকুৱা ধৰণৰ আমি আমি চিআইডি কৰা চব তাৰ এগেইনষ্টে অপাৰেশ্যন চলোৱা হৈছে, ৰেইড চলোৱা হৈছে। ইয়াতো আমাৰ খেতান জৈন্য খেতান ইয়াত আমি খবৰ আছিলে, আমাৰ মেজিষ্ট্ৰেট মহোদয় আছিলে প্ৰাঞ্জল গগৈ, তেওঁ আমি যুটীয়া পুলিচৰ লগত সহযোগে যুটীয়াভাৱে আমি অভিযান চলালোঁ। তাৰ যথেষ্ট পৰিমাণৰ ইয়াত আমি মজুত দেখিলোঁ, বেআইনীভাৱে মজুত ৰাখিছে যিখিনি আছে, তেওঁৰ মজুত ৰাখিব নালাগে যি পাৰ্মিশ্যন মতে। গতিকে এতিয়া বৰ্তমান চিল কৰা হৈছে ইয়াত। আৰু এই বিষয়ে যাতে সম্পূৰ্ণ বাকী হেৰিসমূহতো বাকী যি খুচুৰা বিক্ৰেতা আছে তেওঁলোককো আমি কৰি থকা হৈছে, বুজনি দিয়া হৈছে, লোকক এৱেৰ কৰা হৈছে, লগতে সকিয়নি দিয়া হৈছে কোনোবাই যদি এনেকুৱা ধৰণৰ কৰে তেওঁ চিজ কৰা হ'ব আৰু আইনীভাৱে ব্যৱস্থা লোৱা হ'ব। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।